উজনি অসমৰ এখন ঐতিহাসিক মহাবিদ্যালয় শিৱসাগৰ কলেজ 1947 চনৰ 2 নৱেম্বৰ তাৰিখে ঐতিহাসিক জয়সাগৰ পুখুৰীৰ পাৰত বীজ ৰোপণ কৰিছিল ফুলনি কবি পদ্মধৰ চলিহা আৰু সেউজ কুঁৱৰ পৰাগ চলিহাদেৱে বহু ঘাট প্ৰতিঘাটৰ মাজেৰে বিগত 75টা বছৰত বহু প্ৰজন্মক শিক্ষাৰ পোহৰেৰে পোহৰাই তোলা মহাবিদ্যালয়খনে আজি এক বটবৃক্ষলৈ ৰূপান্তৰিত হৈছে আৰু উজনি অসমৰ শিক্ষা ক্ষেত্ৰখনক এক সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হৈছে মহাৰাজন জয়ন্তী উপলক্ষে মহাবিদ্যালয় প্ৰাংগণত আজি 75খন পতাকা উত্তোলন কৰে মহাবিদ্যালয়ৰ অধ্যক্ষৰ লগতে বহু গণ্যমান্য ব্যক্তিয়ে আজি মহাৰাজত জয়ন্তী অনুষ্ঠানত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা উপস্থিত থাকি ফুলনি কবি পদ্মধৰ চলিহা আৰু সেউজ কুঁৱৰ পৰাগ চলিহাৰ আবক্ষ মূৰ্তি উন্মোচন কৰে সাংবাদিক বন্ধু বান্ধৱী সকল গৌৰৱময় 75টা বছৰ পাৰ কৰা শিৱসাগৰ মহাবিদ্যালয় মহাৰাজত জয়ন্তী অনুষ্ঠানত আজি আমাৰ যোগদান কৰাৰ সৌভাগ্য হৈছিল আৰু এই মহাৰজত জয়ন্তী অনুষ্ঠানৰ লগতে সংগতি ৰাখি এই মহাবিদ্যালয়ৰ প্ৰতিষ্ঠা কালৰ পৰা মহাবিদ্যালয়ৰ উত্তৰণৰ যাত্ৰাৰ দুগৰাকী পাত্ৰস্মৰণীয় ব্যক্তি পদ্মধৰ চলিহা আৰু পৰাগ চলিহা ডাঙৰীয়াৰ আবক্ষ মূৰ্তি দুটাও উদ্বোধন কৰাৰ আমাৰ সৌভাগ্য হৈছিল মই পুনৰবাৰ শিৱসাগৰ মহাবিদ্যালয়ৰ ভৱিষ্যতৰ দিনবিলাকৰ উজ্জ্বল কামনা কৰিছোঁ আৰু যিসকল মহান ব্যক্তিৰ প্ৰচেষ্টাত এই মহাবিদ্যালয়খন গঢ় লৈছিলে প্ৰতিগৰাকী ব্যক্তিলৈ মোৰ আজিৰ এই দিনটোত শ্ৰদ্ধাঞ্জলি জ্ঞাপন মহাৰাজত জয়ন্তীৰ মুকলি সভাত মুখ্যমন্ত্ৰীক সংগ দিয়ে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু মন্ত্ৰী যোগেন মোহন সাংসদ তপন গগৈ আৰু কামাখ্যা প্ৰসাদ তাছা বিধায়ক সুশান্ত বৰগোহাঁই ধৰ্মেশ্বৰ কোঁৱৰৰ লগতে বহু বিশিষ্ট ব্যক্তিয়ে